Morning guys, welcome to my vlog. So আজি মই আহিছো বান্দৰচলিহা waterfall বান্দৰচলিহা waterfall আজি ফাৰ্স্ট টাইম মই আহিছো দেখিবলৈ পাইছে আমি নিজৰ স্কুটি আগত থৈ আহিলো স্কুটি ইয়াৰ পৰা আগলৈ স্কুটি নিব পাৰি ৰাস্তা ভাল কিন্তু আমি মুকলি জায়গাতে মানুহ আছে তাতে থৈ আহিছো সো তাৰ পৰা খুস্কাইছো হাততে আমি খানা পেক কৰি আনিছো আগত ভাত আছে মাংস আৰু হৰুৰা চিপছ কোল্ড ড্ৰিংকস ওয়াটাৰ মোৰ বাই এণ্ড দাদা এজন আহিছে তিনটা মানুহ আমি আহিছো বাইক লৈ আহিব পাৰে গাড়ী লৈ আহিব পাৰে আৰু অলপ দূৰ খুস্কাইব লাগিব নাজানো কিমান দূৰ খুস্কাইব লাগে খুস্কাইলে বেছি ভাল লাগে এইকাৰণে আমি আগে বাইক গাড়ী থৈ আহিছো সো এফালে বিলাক সব খেতি কৰি আছে হৰিহৰ খেতি আৰু কিবা কিবি ধেৰ খেতি কলগছ ধেৰ আছে আৰু পাহাৰ এফালে এখন বাগান বহুত ডাঙৰ বাগানৰ মাজত আৰু এইটো ৰাস্তা আমি গৈ আছো ৰাস্তাটো বহুত ধুনীয়াকৈ এফালে গাড়ী অহা যোৱা কৰে দেখিয়ে গম পায় সো waterfall এতিয়া কিমান দূৰ আছে নাজানো বেছি দূৰ নহব অলপ দূৰ হ'ব আৰু ভাল লাগিছে এনেকুৱা পৰিবেশবোৰ বহুত ভাল লাগে মই আগৰ পৰাই ভাল পাওঁ আৰু waterfall টো এটাৰ পিছত ইটো ওলাই আছে ওচৰতে জেগা আমি গম নাপাওঁ যে ইয়াত এনেকুৱা কিবা আছে বুলি আজি গম পালো আৰু গম পাই আমিতো ৰৈ থকাত নাই এজ ইউ কেন সি গাড়ী ইয়ালৈকে আহিছে এইটো এটা চাংঘৰ বনাই থৈছে ইয়াত সৰু চাংঘৰ এটা বনাই থৈছে আৰু এইফালে পিকনিক খাই আছে মানুহে আচ্ছা এইটো পিকনিক পাৰ্টি গাড়ী সো কথা এটা হ'ল কি আমি পিন্ধি আহিলোঁ জোতা আৰু এনেকুৱা সৰু সৰু ঝৰ্ণা আমি মাজতটো পাই যাওঁ বৰ বেয়া কাম কৰিলোঁ জোতা পিন্ধি আহিলোঁ কিন্তু আপুনি ইয়াত কেনেকৈ বেলেঞ্চ কৰিলে ঐ গ'ল জোতা একো নাই বহুত মানুহ আহিছে আমি ভাবিছোঁ অকল আমি আহিছিলোঁ বুলি ৰাস্তাটো কিন্তু মানুহ বহুত আছে সো ইয়াতে আমি সৰু চাংঘৰ এটা পালোঁ য'ত আমি ফটো শ্বুট কি এনিমেল চোৱা ঘৰ এটা পালোঁ সো সেইটোতে আমি এতিয়া ফটো মাৰিম এতিয়া আমি তাত কাৰণ ইমান দূৰলৈ আহি যদি ফটো ভাল দুকপিমান উঠি নাযায় মানে দিনটো ছাকচেছফুল হোৱা যেন নালাগে পকা ধানৰ মাজে মাজে সৰু সৰু জিমৰ ৱৰ্কআউট জিমতটো ৱৰ্কআউট নকৰে ইয়াতে কৰক পুৰা উঠিবলৈ অকল এডাল দি থৈছে তাকো উঠিবলৈ নে কি কৰিবলৈ নাজানো চ' এই ফুলটো এইটো কথা মই গম পালোঁ এতিয়া জিভাত যেতিয়া গুটি উঠে চ' এইটো গুৰি কৰি পিনে লগালে এইটো আমাৰ তাতো পোৱা যায় ন আমাৰ এইটো বহুত জেগাতে পোৱা যায় আজিকালি পিছে কম হৈছে ৰাস্তাবোৰ কাৰণ মাটিয়ে নাৰাখে কাৰণে কিন্তু এই ফুলটো আমাৰ ৰাস্তাটো আগতে পোৱা গৈছিলে আজিকালি নাপায় চ' এইটো জিভাত গুটি উঠিলে সেইটো যদি লগায় এই ফুলবোৰ আমি দেখি থকা কিন্তু গম নাপাওঁ ইয়াৰ যে ইমান হেৰি থাকে এই ফুলটো তাত বহুত জেগাতে পোৱা যায় চ' ইয়াৰ পাতটো যদি আপুনি তেজ ওলালে লগায় তাত তেজটো গোট মাৰি যায় বহুতখিনি কথাই নাজানো গছ ওচৰে পাজৰৰ গছ ফুলবিলাকৰ বিষয়ে একোৱেই নাজানো এফালে মই আকৌ বটানী ষ্টুডেণ্ট দেই বটানী মেজৰ তো কেছ এটা হৈ গ'ল আমি আহিলোঁ ভুল ৰাস্তাইদি যিটো ঝৰ্ণা আমি পাইছিলোঁ সেইখনত সেইফালৰ পৰাই আমি সেই ঝৰ্ণাৰ সেই ওপৰেদি সেইফালেই আছিলে কিন্তু আমি সেই চিধা গুচি আহিলোঁ এইফালে আছে ওপৰত পাহাৰ বহুত ওপৰলৈ উঠিব লাগিব এইফালে পাবলৈ হ'লে একদম নাগাবস্তি পামগৈ এইটো ঝৰ্ণাটো বৈ আহিছে তাৰ কাষে এইটো ৰাস্তাইদি গৈ আমি তাত ওলামগৈ নাই নপৰে কিন্তু আমি গ'লোঁ ভুল ৰাস্তাটোৱেদি চিধা গুচি গ'লোঁ এতিয়া ৰাইট চাইডে আমি গৈ আছোঁ 100 টকাত কোনে টিউশ্যন লয় বাৰু 100 টকাত টিউশ্যন কোনে লৈছিলে তো আমি পাতিছোঁ সেয়া আজিকালি টিউশ্যনবিলাক ইমান দামী হ'ল আগতে হেনো 100 টকাতে টিউশ্যন লৈছিলে বোলে এজন 100 টকাত আপুনি গৈ থকা কি হৈছিলে এতিয়া প্লেনবোৰ হ'লে মোক ক'লেই হ'ল গাড়ী বাছ ট্ৰাক চব চলাই দিম এই জেগাটো কি ধুনীয়া একদম পাথৰৰ কাষে এনেকৈ গৈছে আপুনি খোজকাঢ়িয়ে ভাল পাব ইয়ালৈ যদি আহে বেছি দূৰ নহয় তিতাবৰৰ পৰা বাগানৰ মাজেদি সোমাই দিব লাগে ঘিলিকা এই কাষৰ পাথৰবোৰত কোনোবাই আমুক প্লাছ তামুক লিখি থৈ গৈছে এজনে আকৌ বোলে বাঘৰ চিন বোলে ভয় খাবলৈ আহিছে এনেই এইবোৰ প্ৰেমৰ চিন বাঘৰ নহয় চ' ফাইনেলি এটা ৱাটাৰফল পালোহি এটা এইটো আৰু ওপৰত আছে কিন্তু আমি বৰ্তমান এই যিটো এতিয়া পাইছোঁ সেইটোৰ ওচৰলৈ চ' আন্ধাৰ চ' ফাইনেলি এটা ৱাটাৰফল আমি পালোহি ওপৰলৈ আছে যদি গম নাপাওঁ কিন্তু আমি এইটো দেখি আছে চ' ইয়াত পালোহি চ' এইটো ফটো মই বহুত দিনৰ পৰা ইনষ্টাগ্ৰামত দেখি আছোঁ নাই থকা এইটো ফটো মই দেখি আছোঁ বহুত দিনত ইনষ্টাগ্ৰামৰ পৰা কিন্তু মই গম নাপাইছিলোঁ ক'ত আছিলে এইটো আৰু আজি ফাইনেলি গম পালোহি কি ধুনীয়া ফিল হৈছে ভিতৰত সোমাই আছোঁ ওপৰলৈ চাব পাৰে চাৰিওফালে গছেৰে বেৰি আছে পাহাৰে বেৰি আছে আৰু তাৰ ভিতৰতে ৱাটাৰফলটো এইটো কি ঢেকীয়া নেকি হয় জানো ঢেকীয়া ইমান দীঘল নে
ইমান ডাঙৰ ঢেকীয়া পাত, আপোনালোকে যদি ঢেকীয়া পাত দেখা নাই, হয়নে নহয় ঢেকীয়া আকৌ, এনেই লাজ পাম নহ'লে মই পাছত। ওপৰৰ পৰা পানী পৰি আছে আৰু পানীৰ মাজলৈ সোমাইছোঁ, কাৰণ ইমানেই খোজকাঢ়ি গৰম লাগিলে তিতিবলৈ মন গৈছে আৰু ঠাণ্ডা পানী, মোৰ ইয়াতে গাটো ধুই দিবলৈ মন গৈছে বে। আমি সেইটোৰ পৰা অলপ আগলৈ আহিছোঁ, পাথৰৰ মাজে মাজে আৰু এনেকুৱা ডাঙৰ ডাঙৰ পাথৰৰ মাজে মাজে, আৰু ভিতৰলৈ আমি গৈ আছোঁ, জংঘল গেহেৰা হৈ হৈ গৈ আছে আৰু কি ধুনীয়া লাগিছে। এইটো হয়নে নহয় বাৰু? ৰাস্তা অলৰেডি তিতিলে আৰু আমি কৈছোঁ ক'ত সোমাই আহি আছোঁ ভিতৰলৈ। ভাবিছিলোঁ জোতা প্ৰথমে খুলি লওঁ বুলি, কিন্তু নাই, হাতত ল'বলৈ জেগা নাই, গতিকে জোতা তিয়াই দিছোঁ। জেগালৈ আহিলে সদায় লগত চেণ্ডেল লৈ আহিব, ঠিক আছে? জোতা পিন্ধি কেতিয়াও নাহিব। আমি এতিয়া জোতা পিন্ধি আহি এই জেগাটো চাওক, এইফালে এইবোৰ বাঁহৰ চিৰি বনাই দিছে আৰু ওপৰলৈ যাব পাৰি, ধুনীয়াকৈ বনাই দিছে। পাহাৰৰ মাজে মাজে এয়া চাবলৈ পাইছোঁ। অ'কে, চ' ওপৰত উঠিব লাগে, নপৰিলে হৈছে দেই। আগলৈ যাবলৈ ব্ৰিজখন বনাই থৈছে, কিন্তু বহুত ভয় লগা। অ' ভাই, অ' ঐ পৰিলোঁ। অঁ, এটা ধুনীয়া জেগা এক্সপ্ল'ৰ কৰিবৰ কাৰণে কিমান কষ্ট কৰিব লাগে চাওক, কিন্তু তাৰ ফলটো মানে বহুত মিঠা হয়। ইমান চুকলৈ আমাৰ উঠিবলৈ 12 বাজি গৈছে আৰু তেওঁলোকে খৰি কঢ়িয়াই আনিছে সেই ওপৰৰ পৰা, মই দেখাইছোঁ আপোনালোকক। এই চুকটোৱেদি আমি এতিয়া সোমাই আহিছোঁ, কিমান ঠেক আপোনালোকে দেখিছে, আৰু এই ওপৰলৈ উঠিব লাগিব। মই জোতা হাতত লৈ ল'লোঁ আৰু ওপৰলৈ উঠোঁতে এতিয়া এই ছাইডেদি ওপৰলৈ এনেকৈ উঠিব লাগিব, কিন্তু বহুত পিছল যি দেখিছোঁ, আৰু এওঁলোকে তাৰ পৰাই খৰি আনি আছে। তাকে ভাবিছোঁ কেনেকৈ উঠোঁ। আহিলোঁ সেই চুকটোৰ পৰা উঠি আহিলোঁ, জোতা গোটেই তিতিলে আৰু খানাটো লগত লৈ ফুৰিছোঁ, বহুত বুজা হৈছে, গতিকে আমি ভাবিলোঁ ইয়াতে খানাটো খাই যাওঁ, ৰাইট? আৰু উঠোঁতে বাৰু উঠিলোঁ, কিন্তু নামোতে কেনেকৈ নামিম তাকেই ভাবিছোঁ। বহুত এই চুকটোৰ পৰা উঠি আহিলোঁ এনেকৈ, লাইক ইয়াতে আমি খানা তুলি আছোঁ। খানাটো খাই লৈ এইফালে বাঁহেৰে দলং, বাঁহ নহয় আচলতে গছেৰে দলং বনাই থোৱা আছে, কিন্তু এইফালে যাব পাৰিনে নোৱাৰি চাওঁ, কাৰণ এইকণ উঠোঁতেই বৰ ভয় লাগিলে, যাব পাৰোঁনে নোৱাৰোঁ সেইফালে চাওঁ। গতিকে য়েছ, খানাটো খাই লওঁ ফাৰ্ষ্ট। কেনেকৈ খৰি আনিছে এই সৰু বাঁহডালৰ মূৰেদি, আৰু ওপৰৰ পৰা আহি খৰি আনিছে তাৰ পৰা। মোৰতো এনেকৈ খোজকাঢ়ি যাবলৈ ভয় লাগিছে। আৰু এইটো বাইদেউ এইটো পানীৰ টেংকি হয়, ইয়াৰ পৰা এবাৰ পাইপ আছে, পানী তললৈ গৈছে। আৰু আমি খোৱাটো লৈ আহিছিলোঁ আগত, ইয়াতে বহি পিনে খালোঁ। ইয়াতকৈ আগলৈ যাব পাৰিনে নোৱাৰি চাওঁ, যদি নোৱাৰি তেতিয়া আমি ইয়াৰ পৰা উভতিম, আৰু যদি পাৰি যাবলৈ চেষ্টা কৰিম। আৰু এই দুডালৰ ওপৰেদি মই এতিয়া যাব লাগিব, সেইকণলৈকে মোৰ যাবলৈ মন নাই, কিন্তু দুইজন গ'ল যেতিয়া দেখি পিনে মোৰো যাব মন গৈছে। চ' এয়া পাথৰত ধৰি এনেকৈ হাত দি যাবলৈ চেষ্টা কৰিছোঁ। পাথৰত লাগি ধৰি বাঁহকেইডালো ইমান বাঁহো নহয় আচলতে, গছ ইমান বিশ্বাসযোগ্যও নহয়, ইমান দও নহয় বাৰু। এইটো তলৰটো জাষ্ট এটা টেংকি হয়, কিন্তু মোৰ মানে তিতিব মন নাই, গোটেই মানুহটো মোবাইলে হৈ ফুৰিবলৈ। আগলৈ যাবলৈ একদম মন নাই, কিন্তু মই আপোনালোকৰ কাৰণে ভিডিঅ' বনাবৰ কাৰণে ৰিস্ক লৈ পিনে আহিছোঁ, ঠিক আছে? গতিকে ভিডিঅ'টো লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো, ঠিক আছে? ইমান কষ্ট কৰি মই আহিছোঁ ইয়ালৈ। অ'কে, চ' ফাইনেলি পানী সোমাই গৈছে। অঁ, চাওক মই ক'ৰ পৰা আহিলোঁ, সেই চুকটোৰ পৰা আমি আহিলোঁ, এইকণতে খানা খালোঁ, তাৰ পৰা আহি বান্দৰলৈ আহি ইয়াৰ পালোহি। আৰু ওপৰলৈ বিশেষ একো নাই, ইয়াৰ পৰাই ঝৰ্ণাটো তেনেকৈ আৰম্ভ হৈছে। ইয়াতে ফটোশ্বুট অলপ কৰি মেলি ফটো মাৰি ইয়াৰ পৰাই ঘূৰিম আৰু লাহেকৈ। কিন্তু পানীটো বহুত ঠাণ্ডা, আৰু এতিয়া 1-2 বাজিলে হয়তো, সেইকাৰণে লাহেকৈ আন্ধাৰো হ'ব আৰু ঠাণ্ডাও বাঢ়িছে ইয়াত। চ' এইটো হ'ল আমাৰ ফাইনেল ডেষ্টিনেশ্যন। চ' ইয়াতকৈ আগলৈ আৰু জংঘল আছে, এইফালে বস্তি আছে, চ' এইফালে পৰা লেকটো ইমান নাই। এইটো আমাৰ ফাইনেল ডেষ্টিনেশ্যন। এইটো চাবলৈ পাইছে, গোটেই চাৰিওফালে বেৰি আছে। চিনেমাৰ সেই শ্বুটিঙৰ প্লেচবোৰৰ নিচিনা ইয়াতে গানৰ ভিডিঅ' এটা ধুনীয়াকৈ শ্বুট কৰিব পাৰি, আৰু বহুত ধুনীয়া বাট। অকণমান উঠোতে কষ্ট হয়, গতিকে আপোনালোকে বেছি বয়সস্থ মানুহ আহিব নোৱাৰে আৰু ইয়ালৈ।
চ' এণ্ড কাপোৰ অলপ ঢিলা পিন্ধি আহিব, চেণ্ডেল পিন্ধি আহিব। এণ্ড নামি যাওঁতে মই ইমান ভিডিঅ' নকৰোঁ, একেকেইটা বস্তুকে কি চাব আপোনালোকে। চ' ফাইনেলি আমাৰ ট্ৰিপটো শেষ হ'ল আৰু এতিয়া ইয়াতে অলপ এই বাগানৰ মাজত বনবোৰৰ মাজত বহি অকণমান চিল মাৰিছোঁ। এফালে বগৰী গছজোপা আছে, পোৱালি কেইটামানে বগৰী পাৰি আছিলে, তাৰ পৰা দুটামান লৈ চুবাই আছোঁ। কিছু ভাগৰ লাগিলে অলপ, কিন্তু গৈ মজা লাগিলে, পানীবোৰ ঠাণ্ডা আৰু লাহেকৈ এতিয়া আন্ধাৰো হৈছে। গতিকে যদি আপুনি আহে ৰাতিপুৱা 6-7টা 8টাতে ঘৰৰ পৰা ওলোৱাটো ভাল আৰু, কাৰণ ইয়াত 1-2টা বজাৰ পিছত আপুনি থাকিব নোৱাৰে, ইমান আন্ধাৰ হৈ যায় ভিতৰত। 12টা বজাৰ পাছত মানে তাৰ পৰা ঘূৰি অহাকৈ আপুনি যাব পাৰে। আৰু এই মুখত আপুনি পিকনিক খাব পাৰে, মানুহে পিকনিকো খাইছে। আজিলৈ ভিডিঅ'টো ইমানে। যদি চাই ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু এনেকুৱা ভিডিঅ' মই আনিবলৈ চেষ্টা কৰিম ফিউচাৰতো। আৰু বহুত জেগা ফুৰিবলৈ প্লেনিং বনি আছে, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। এণ্ড থেংক ইউ ফৰ ৱাচিং, বাই।